ভয়ঙ্কর বানৰ বাবে পৃথিৱীত মানুহ থাকিব নোৱাৰিব। লগতে মহামাৰীৰ আগমন। মানৱ জাতিয়ে পৃথিৱী এৰি যাবলৈ বাধ্য হ'ব নেকি? কত কত হ'ব ভয়ঙ্কৰ বানপানী? কি মহামাৰীৰ আগমন ঘটিব? আহি গ'ল বাবা ভাংগা আৰু নষ্টডামাছৰ ভৱিষ্যতবাণী। বাবা ভাংগা আৰু নষ্টডামাছৰ ভৱিষ্যতবাণীক প্ৰায়ে সঠিক বুলি গণ্য কৰা হয়, কিয়নো শ বছৰ আগতে তেওঁলোকে কৰা ভৱিষ্যতবাণী সঁচা হৈছে। শেহতীয়াকৈ 2025 চনৰ বিষয়ে তেওঁৰ ভৱিষ্যতবাণী পুনৰবাৰ সামাজিক মাধ্যমত চৰ্চাৰ বিষয় হৈ পৰিছে। 2025 চনক ভয়ংকৰ বছৰ বুলি অভিহিত কৰিছে। খবৰ অনুসৰি ফ্ৰান্সৰ জ্যোতিষী নষ্টডামাছে 2025 চনত ব্যাপক বিপৰ্যয় হ'ব বুলি ভৱিষ্যতবাণী কৰিছিল। ইউৰোপৰ মধ্য অংশ কেন্দ্ৰীভূত হ'ব। একেদৰে বুলগেৰিয়াৰ এজন অন্ধ ভাৱবাদী বাবা ভাংগায়ো এক বিধ্বংসী যুদ্ধৰ বিষয়ে সকীয়াই দিছিল। 1566 চনত নষ্টডামাছৰ মৃত্যু হয় আৰু তেওঁৰ ভৱিষ্যতবাণীসমূহ 450 বছৰ পূৰ্বে প্ৰকাশিত তেওঁৰ লেছ প্ৰফেচিছ গ্ৰন্থত লিপিবদ্ধ কৰে। এই গ্ৰন্থখনত তেওঁ বহুতো পৰিঘটনাৰ ভৱিষ্যতবাণী কৰিছিল, যেনে হিটলাৰৰ একনায়কত্ববাদ, আমেৰিকাৰ ৰাষ্ট্ৰপতি জন এফ কেনেডিৰ হত্যা, আনকি কোভিড-19 মহামাৰীৰ প্ৰাদুৰ্ভাৱ। ইউৰোপৰ জনসাধাৰণে ভয়ংকৰ যুদ্ধৰ সন্মুখীন হ'ব বুলি উল্লেখ কৰি যুদ্ধতকৈও বিপদজনকভাৱে মহামাৰী বিয়পিব বুলি সকীয়াই দিয়ে। বাবা ভেংকায়ো একেধৰণৰ ভৱিষ্যতবাণী কৰিছিল। তেওঁ কয় যে 2025 চনত ব্যাপক ধ্বংসলীলা হ'ব, যিটো বছৰ বিশ্বৰ বাবে সংকটৰ বছৰ হ'বলৈ গৈ আছে। ইয়াৰ উপৰিও তেওঁ লগতে কয় যে 2025 চনত পৃথিৱীত অপাৰ্থিৱ সত্তাৰ উপস্থিতি আৰু টেলিপেথীৰ বিকাশ ঘটিব। নষ্টডামাছৰ ভৱিষ্যতবাণীৰ ভিতৰত এটা ভাল খবৰো আছে, যে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ অন্ত পৰিব, কাৰণ দুয়োখন দেশৰ সেনাবাহিনী দুৰ্বল হৈ পৰিব। অৱশ্যে তেওঁ ব্ৰাজিলত আগ্নেয়গিৰিৰ বিস্ফোৰণ আৰু বিধ্বংসী বানপানীৰ ভৱিষ্যতবাণী কৰিছিল। বাবা ভেংগাই আৰু কয় যে 2025 চনত ইউৰোপত সংঘাতৰ সৃষ্টি হ'লে মহাদেশখনৰ জনসংখ্যা যথেষ্ট হ্ৰাস পাব। 2025 চনত ইউৰোপত সংঘাতৰ ফলত মহাদেশখনৰ জনসংখ্যা বহু পৰিমাণে হ্ৰাস পাব বুলি ইতিমধ্যে ভৱিষ্যতবাণী কৰিছে। লগতে 2028 চনৰ ভৱিষ্যতবাণী এটা কৰিছে। তেওঁ কৈছে যে মানৱ জাতিয়ে শুক্ৰক শক্তিৰ উৎস হিচাপে অন্বেষণ কৰিবলৈ আৰম্ভ কৰিব বুলি আশা কৰা হৈছে। লগতে 2033 চনত এটা ভৱিষ্যতবাণী তেওঁ কৰি তেওঁ কৈছে যে মেৰুৰ বৰফৰ তৰপ গলিব, যাৰ ফলত সাগৰৰ জলপৃষ্ঠ বিপুলভাৱে বৃদ্ধি পাব। এই ভৱিষ্যতবাণীবোৰে মানুহক আকৌ এবাৰ ভাবিবলৈ বাধ্য কৰাইছে যে এই ভৱিষ্যতবাণীবোৰ সঁচা হ'ব নে কেৱল কাল্পনিক কাহিনী। বাবা ভেংগা আৰু নষ্টডামাছৰ যি ভৱিষ্যতবাণী যে সামাজিক মাধ্যমত প্ৰতিদিনে চৰ্চাৰ বিষয় হৈ থাকে, এই সন্দৰ্ভত আপুনি কি ভাবে? আপোনাৰ মতামত কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব।